আফুগুটিৰ লগত বনোৱা ডিমৰ ৰেচিপি এটা আজি লৈ আহিছোঁ। প্ৰথমে ইয়াত কেৰাহীখনত অলপমান মিঠাতেল ভালদৰে গৰম কৰি ল'লোঁ। এতিয়া ইয়াত 3টা ডিম অকণমান হালধি দি ৰঙচুৱা হোৱালৈকে ভাজি ল'লোঁ। এতিয়া সেইখিনি তেলতে এটা ডাঙৰ চাইজৰ পিঁয়াজ দিছোঁ। পিঁয়াজটো অলপমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। পিঁয়াজটো অলপমান ভাজি লৈ এতিয়া ইয়াত ডাঙৰ চাইজৰ এটা বিলাহী দিছোঁ। বিলাহীটো অলপমান গলি যোৱালৈকে ফ্ৰাই কৰি ল'ম। ইয়াত এতিয়া সোৱাদ অনুসৰি নিমখ, 1 চামুচ হালধি গুড়ি আৰু 1 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ। এইখিনি এতিয়া ভালদৰে মিহলাই লৈ বিলাহীখিনি ভালদৰে গলি যোৱালৈকে ইয়াক ফ্ৰাই কৰি ল'লোঁ। আৰু ইয়াৰ বিলাহীখিনি ভালদৰে গলি গ'লত এতিয়া ইয়াত আফুগুটিখিনি যিখিনি তিয়াই ৰাখি পেলাই এটা পেষ্ট বনাই লৈছিলোঁ। আফুগুটিটো বহুতেই খচখচ বুলিও কয়। আৰু এই পেষ্টটো দি ল'লোঁ। এতিয়া ইয়াত লগতে অকণমান পানী দিছোঁ। 1-2 মিনিটমান সময়ৰ কাৰণে এইখিনিতে ভাজি থাকিম। ফ্লেমতে এইখিনি 2 মিনিটমান সময়ৰ কাৰণে ভাজি লৈছিলোঁ। ইয়াৰ পৰা এতিয়া তেল বিৰিঙি গ'লত এতিয়া ইয়াত জোখমতে পানী দি লৈছোঁ আৰু পানীখিনি দি ফ্ৰাই কৰি ৰখা ডিমকেইটা দি লৈছোঁ আৰু লগতে এটা কেঁচা জলকীয়া দিছোঁ। এতিয়া এইখিনি এবাৰ ভালদৰে মিক্স কৰি ঢাকনিখন লগাই 5 মিনিটমান সময়ৰ কাৰণে উতলিবলৈ দিম। আৰু এয়া প্ৰায় 5 মিনিটমানৰ পিছত আফুগুটিৰ লগত বনোৱা ডিমৰ ৰেচিপিটো ৰেডি হৈ গ'ল। আজিৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ৰেচিপিটো চাই ভাল লাগিল লাইক কৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ। বাই বাই।